কাঠালু বিহুতে খন্দা খোৱা হোৱাই নাই অলপে খালো সেইকাৰণে কাঠালু আছে যেতিয়া দি দিওঁ লফা শাকত কাঠালু খাই বৰ ভাল লাগে কাটি লওঁ এতিয়া লফা শাকখিনি ধুনীয়াকৈ মিহি মিহিকৈ কাটি লওঁ কেৰাহী পাতি দিলোঁ কেৰাহী গৰম হ'ল এতিয়া তেল দি দিওঁ লফা শাকত মই পিঁয়াজে তেল নাপাৰোঁ মই ৰচুনৰ তেল মাৰিম এই ৰচুনখিনি গুচাই ল'লোঁ মাজতে দুফাল দুফাল কৰি দিছোঁ এতিয়া মই তেল গৰম হ'ল যেতিয়া ৰচুনকেইডোখৰ দি দিওঁ ৰচুনকেইডোখৰ ধুনীয়া কালাৰ আহিলে এতিয়া মই ইয়াত হালধি দি দিছোঁ তেলতে যিহেতু পাত শাকত হালধি মই তেলতে দিওঁ লফা শাকখিনি দি দিছোঁ ভালকৈ লৰাই দিওঁ এতিয়া সোৱাদ অনুযায়ী নিমখ দি দিওঁ ভালকৈ মিলাই দিওঁ কাটি লোৱা কাঠ আলু কেইডোখৰ দি দিওঁ কাৰণে ঢাকনখন দি দিওঁ এতিয়া ঢাকনখন চাওঁ ধুনীয়াকৈ সিজি আছে এতিয়া মই পানী দি দিম ইয়াত কুহুমীয়া গৰম পানী দি দিছোঁ উতলা পানী দিলে হৈ যায় মই কুহুমীয়া গৰম পানী আছিলে তাৰ মই দি দিওঁ আৰু এতিয়া মই ঔটেঙা কেইডোখৰ দি দিওঁ এতিয়া মই উতলাহালৈকে দি দিওঁ ঢাকনখন ধুনীয়াকৈ সিজিবলৈ দিম বস্তুখিনি কাঠালো সিজিব লাগিব ঔটেঙা ৰসটো ওলাব লাগিব ন সেইকাৰণে ঢাকনখন অকণমান দেৰি কাৰণে দি দিওঁ এতিয়া ঢাকনখন উতলাই চাওঁচোন তৰকাৰীখন কিমান দূৰ আগবাঢ়িছে এয়া তৰকাৰীখন ধুনীয়াকৈ উতলি আছে কাঠালো এয়া সিজি গ'ল ঔটেঙা সিজি ধুনীয়া গোন্ধ মাৰিছে ৰচুনে তেল মৰা তাতে ঔটেঙা গোন্ধ মাৰিছে ইমান ধুনীয়া লাগিছে গোন্ধটো মানে এতিয়া মোৰ তৰকাৰীকণ হৈ গ'ল যেতিয়া নমাই দিওঁ আৰু কাঠালৈ সিজিলে লফা শাকত কাঠালো আৰু ঔটেঙা দি বনালোঁ বহুত সোৱাদ ভৰা হয় এনেকৈ বনাই খালে আপোনালোকেও এনেদৰে বনাই খাবচোন এবাৰ খালে আকৌ দ্বিতীয়বাৰ খাবলৈ মন যোৱাগতে হয় কিন্তু এইটো ছিজনৰ বস্তুহে শীতকালীন হয় যেতিয়া শীতকালীনহে লফা শাক হয় ঠাণ্ডাকালি গৰমকালিটো নাপায় সেইকাৰণে এইটো ছিজনৰ বস্তু খাব লাগে এসাঁজ হ'লেও খাই চাব লাগে এনেদৰে তৰকাৰীকণ হৈ গ'ল যেতিয়া এতিয়া নমাই দিওঁ আৰু ভিডিঅ'টো সামৰোঁ
ভিডিওটি যদি চাই ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিব পাৰে যদি শেয়ার কৰি দিব ভিডিওটো আজিলৈ ইমানতে সামৰণি মাৰিছো।